নগাঁওত কংগ্রেসৰ সন্মান ৰক্ষাৰ যুঁজ। কংগ্রেসৰ দখলত থকা সমষ্টি পুনৰ উদ্ধাৰৰ বাবে বিজেপিও দিছে পাৰ্যমানে যুঁজ। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ পাছতে কংগ্রেস বিজেপি দুয়োটা দলৰ লক্ষ্য নগাঁও দখল। সংখ্যালঘু ভোটৰ অংকৰে যুঁজাৰু হৈ নামিছে এআইইউডিএফৰ প্ৰাৰ্থীও। যোৰহাটৰ পিছতে ৰাজ্যত সকলোৰে নজৰত এতিয়া নগাঁৱৰ যুঁজ। কংগ্ৰেছৰ বাবে নগাঁও যেন হৈ পৰিছে সন্মান ৰক্ষাৰ যুঁজ, আৰু সেইবাবেই কংগ্ৰেছৰ শীৰ্ষস্থানীয় নেতাৰ লক্ষ্য এতিয়া নগাঁও সমষ্টি। বৰ্তমান কংগ্ৰেছৰ হাতত থকা সমষ্টিটো ৰক্ষা কৰিবৰ বাবে প্ৰাণপণে যুঁজ দিছে দলটোৱে। নগাঁও সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈয়ে নগাঁও দিনে নিশাই প্ৰচাৰ চলোৱাৰ লগতে প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰায়ো সোমবাৰে নগাঁৱত চলাই প্ৰচাৰ অভিযান। নগাঁৱত প্ৰচাৰ চলাবলৈ আহিছে ডিব্ৰুগড়ৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী তথা অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে। একে সময়তে বিজেপিও দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰৰ ক্ষেত্ৰত সৰ্বাধিক গুৰুত্ব দিছে নগাঁও সমষ্টিত। 2019 চনলৈকে নগাঁও সমষ্টিৰ ১৩৬ সম্ৰাট আছিল ৰাজেন গোহাঁই। পাঁচ বছৰ আগলৈকে বিজেপিৰ দখলত থকা নগাঁও পুনৰ উদ্ধাৰৰ বাবে পূৰ্ণ শক্তি প্ৰয়োগ কৰিছে বিজেপিয়ে। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই দ্বিতীয় পৰ্যায়ত ভোটগ্ৰহণ হ'বলগীয়া ৰাজ্যৰ পাঁচোটা সমষ্টিৰ লগতে দেশৰ আন প্ৰান্ততো প্ৰচাৰত ব্যস্ত থকাৰ পৰিপ্ৰেক্ষিতত নগাঁৱৰ দায়িত্ব দিয়া হৈছে মুখ্যমন্ত্ৰীৰ সবাতোকৈ বিশ্বস্ত মন্ত্ৰী পীযুষ হাজৰিকাক। পীযুষ হাজৰিকাই নগাঁৱত বাহৰ পাতি চলাইছে ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ। বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ প্ৰচাৰ চলাবলৈ সোমবাৰে বৰঘুলিত উপস্থিত হয় পীযুষ হাজৰিকা। বৰঘুলিৰ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি পীযুষ হাজৰিকাই প্ৰদ্যুৎ বৰদলৈক আক্ৰমণ কৰি ক'লে, অসমৰ কয়লা চিণ্ডিকেট কৰা প্ৰথম মানুহজনে হ'ল প্ৰদ্যুৎ বৰদলৈ। অসমৰ কয়লা চিণ্ডিকেট প্ৰথম কৰা মানুহজনেই হ'ল প্ৰদ্যুৎ বৰদলৈ। তেখেতৰ সমষ্টিতে কয়লাৰ চিণ্ডিকেট হয়, মাৰ্ঘেৰিটা সমষ্টিতে কয়লাৰ চিণ্ডিকেট তেখেতেই আৰম্ভ কৰিছিল আৰু তেখেতৰ তাৰ পৰা খেদা খাই ইয়ালৈকে আহিছিল। 50,000-60,000 ভোটৰ ব্যৱধানত দুবাৰকৈ হাৰি প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া নগাঁৱলৈকে আহিছিল ৰকিব হুছেন ডাঙৰীয়াৰ অনুগ্ৰহত। মুছলমান ৰাইজে ভোট দিছিল, এবাৰ ক'তো মুছলমান ৰাইজে ভোট নিদিয়ে তেখেতৰ পৰাজয় নিশ্চিত, সেইকাৰণে আবুল তাবুল বকিছে। ইয়াৰ পূৰ্বে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত ৰাজ্যৰ পাঁচ সমষ্টিৰ মাজত বিজেপিয়ে প্ৰচাৰত সৰ্বাধিক গুৰুত্ব দিছিল যোৰহাট সমষ্টিত। কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ বিৰুদ্ধে উঠি পৰি লাগিছিল বিজেপি। এতিয়া নগাঁও প্ৰচাৰত দায়িত্ব দিয়াৰ দৰে প্ৰথম পৰ্যায়ত যোৰহাটত প্ৰচাৰৰ দায়িত্ব দিয়া হৈছিল মন্ত্ৰী পীযুষ হাজৰিকাক। লক্ষণীয়ভাৱে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ অন্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পাঁচোটা সমষ্টিতেই বিজেপিয়ে জয়লাভ কৰিব বুলি দাবী কৰাৰ বিপৰীতে যোৰহাট সমষ্টিত কংগ্ৰেছে জয়লাভ কৰিব বুলি প্ৰত্যাহ্বান জনাইছে। আৰু প্ৰথম পৰ্যায়ৰ যোৰহাটৰ পাছত এইবাৰ দুয়োটা দলৰ বাবে সন্মান ৰক্ষাৰ যুঁজ হৈ পৰিছে নগাঁও। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।